আৰু আপোনালোকৰ প্ৰপাৰ ডকুমেণ্টবিলাক লাগিব ইনষ্টলমেণ্টত ল'বলৈ হ'লে। ওৱান ইয়েৰ ৱাৰেণ্টি আছে আৰু প্ৰতিটোৰে ফিচাৰ্ছ বেলেগ বেলেগ। বেছি ফিচাৰ্ছ থকা যদি লেপটপ ল'বলৈ হয় অলপ কষ্টলি হয়, কিন্তু যাৰ প্ৰয়োজন আছে তেখেতসকলেতো ল'বই লাগিব, উপায় নাই। আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা ৰাইজসকলে যথেষ্ট উপকৃত হ'ব। আৰু গুৱাহাটী ক্লাবৰ এই আগৰ ফৰ্ড আইকনৰ যিটো শ্ব'ৰুম আছিলে সেই ঠাইতেই এতিয়া ডেল কম্পিউটাৰ এইটো চেলিং চেণ্টাৰ। আশা কৰিছোঁ ৰাইজসকলে এই ভিডিঅ'টোৰ পৰা যথেষ্ট উপকৃত হ'ব। ধন্যবাদ।